আৰু আমাৰ ইয়া বিহুৰ খানা বৰ্তমান আমি বহুত মানে কি বিহু দি আহি পালো আৰু বিহুৰ খানা চলি আছে কেনেকুৱা আছে খানা একদম জানো ফার্স্ট ক্লাস ফার্স্ট ক্লাস না কি কি আইটেম আছে নো আলু ভাজি আছে চাটনি আছে চাটনি আছে আলু আলু দম আছে আলু দম আছে দালি আছে আলু ভাজি আছে এ বঢ়িয়া বঢ়িয়া একদম বঢ়িয়া নিরামিক খানা বঢ়িয়া আৰু এনেকুৱা খানা হ'ব লাগে হসা কৈছো বহুত আজি যেতু আজি বৃহস্পতিবাৰ আৰু এনেকুৱা খানা হ'ব লাগে আৰু মেন বৰা কি কব কেনেকুৱা হৈছে খানা খানা আৰু প্ৰথমবাৰ আমাৰ ঘটবৰ হালগিৰ সৰি ঘটবৰ হাতৰি গাঁৱত আমাৰ নপৰা সভাত প্ৰথমবাৰৰ বাবে ৰঙালী বিহু উদযাপন কৰা হৈছে কি কি কবা আমি প্ৰথমবাৰ যেতিয়া আয়োজন কৰিছো আৰু আমি হবাৰ আৰু বেছি ডাঙৰকৈ আয়োজন কৰিম প্ৰথমবাৰ আয়োজন কৰিছো যোৱা কালি ৰাতি 11টা বজাত আকস্মিকভাৱে আয়োজন কৰিলোঁ আজি সুচাৰুৰূপে কৰ্মটো হৈ গ'ল বহুত ৰাতি আমি লগ হৈ কিনে গোটেইকেইজন ল'ৰাই প্ৰীতি ভজন লৈছোঁ আয়োজনটোক আমি ইয়াতকৈ ভাল কৰিম বুলি আশা ৰাখিছোঁ বঢ়িয়া ঠিক আছে আৰু আমি আৰু কথা পাতিছোঁ নিতুল গুৱাহাটীৰ পৰা আহিছা কি কবি মোৰ কবা লাগা নাই মোৰ ভাই গাৰ তুমি পুৰস্কাৰ পাইছা নে কিবা পুৰস্কাৰ পাইছোঁ এটা বটল এই হাত বটল কিহত কিহত পুৰস্কাৰ পাইছা এই ন নম্বৰত আছোঁ অ দেউৰা হালাত এ বঢ়িয়া যি নহওক আইছা আজি ঘূৰি মইও পাইছোঁ এটা আৰু আমাৰ মাজত আছে পংকজ কলিতা কি ক'ব কেনেকুৱা হৈছে আজি খানা বা আজি বিহু যিটো যিহেতু প্ৰথমবাৰ আমাৰ নপৰা চুবাত বিহু উদযাপন কৰা হৈছে কি ক'ব এই সম্পৰ্কে হয় বহুত বছৰ আগৰ পৰা হয় বঢ়িয়া বঢ়িয়া আমাৰ ওচৰত আছে কল্যাণ কেনেকুৱা হৈছে খানা আৰু আজি বিহু সম্পৰ্কে কি ক'বা প্ৰথমবাৰ আমাৰ যিহেতু আমাৰ প্ৰথমবাৰৰ কাৰণে আমাৰ নপৰা চুবাত মানে কি বিহুৰ লগতে আৰু আমাৰ খেল ধেমালিও অনুষ্ঠিত হৈছে এই সম্পৰ্কে কি ক'বা ঠিক আছে বাৰু ধন্যবাদ আৰু আমি কথা পাতি আছো খানা কেনেকুৱা হৈছে ভাইটি খানা আৰু বঢ়িয়া খানাৰ ভাইটি কিবা প্ৰাইজ পাইছে না নাই দৌৰা খেলা নেদলি ৰচিদাৰ পাইছা ঠিক আছে বাৰু বাপতি একো খেলা নেদলি নাকি সিহঁত পাইছা তো ৰচিদানাত পাইছা ৰচিদানাত প্ৰথম পাইছা কেনে পাঁচবাৰ মানে কি ড্ৰ হৈ গৈছিল খেলা তথাপিও তোমালোকে এৰি দিয়া নাই আমি এৰি দিয়া নাই কালি যোৱা কালি আমি খানা খাই থাকোঁতে চেলেঞ্জ কৰিছিলোঁ আমাৰ ফাইনেল টীমক আৰম্ভলি ফাইনেলত আৰু আমি হাৰিছোঁ বঢ়িয়া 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 আমাৰ খুব ইচ্ছা আছে এইদৰে লাগি থাকা বঢ়িয়া কেনেকুৱা খানা সেইটো বঢ়িয়া বঢ়িয়া ন ঠিক আছে বাৰু তুমি কি ক'বা খালিছে ন কেনেকুৱা খানা ভালে হৈছে না আৰু আমাৰ মাজত আছে কপিল বুঢ়া কি ক'ব আপুনি আজি খেলখন মানে পৰিচালনা কৰিছে বহুকেইখন খেল খুবেই ভাল লাগছে নথৈ আনন্দিত হৈছোঁ নপৰা চবাত প্ৰথমবাৰৰ বাবে খেল অনুষ্ঠিত হৈছে বিহু এনেকৈ মানে ডাঙৰকৈ অনুষ্ঠিত হৈছে এনেকৈ ডাঙৰকৈ অনুষ্ঠিত কৰিম বুলি ভবাই নাছিলোঁ কিন্তু সময়ত যিটো দেখা গ'ল যে মানুহৰ ইমান সঁহাৰি দিছে আমাক এই অনুষ্ঠানটো পৰিচালনা কৰাৰ কাৰণে তাৰ কাৰণে আমি গোটেই নপৰা চুপাৰ মানুহখিনিক আমি আমাৰ তৰফৰ পৰা আমি মানে আন্তৰিক অভিনন্দন জনাইছোঁ আৰু লগতে অহা বছৰ আমি আৰু ইয়াত কৰি আৰু অলপ আগবঢ়াই যাম বুলি মনতে আশা ৰাখিছোঁ ধন্যবাদ আৰু আমাৰ মাজত আছে ধ্ৰুৱ আজি দাউৰা খেলত প্ৰথম পুৰস্কাৰ পাইছে নেকি প্ৰথম পুৰস্কাৰ এই দাউৰাটো মানে কি আগৰ পৰা দাউৰি আছে নেকি নাই কিবা কি তথাপি প্ৰথম পুৰস্কাৰ পাঁচশ মিটাৰ দৌৰাটো ইমান সহজ কথা নহয় আৰু ৰাজন দা একো নকয় ঠিক আছে বাৰু আমাৰ মাজত আছে জয়ন্ত তালুকদাৰ কি ক'ব আজি বিহু প্ৰথমবাৰৰ বাবে আমাৰ নপৰা চুবাত বিহু উদযাপন হৈছে আৰু বহুত ভাল লাগিছে কি ক'ব আপুনি এই সম্পৰ্কে সঁচাকৈ বৰ ভাল লাগিছে আমাৰ ডেকা আছামৰ যিটো মানে উৎসাহ খুব ভাল লাগিছে হয় আৰু আমি অহা বছৰৰ ইলেক্ট্ৰো ডাঙৰ পাতিম ডাঙৰ পাতিম হয় আমি ফাংচনো পাতিম অহা বাৰ ফাংচন ফাংচন পাতিমেই হয় বহু পাছন ডাঙৰ ফাংচন পাতিম বঢ়িয়া বঢ়িয়া আৰু ৰিংকু কি ক'বা আজি বহুত ভাল লাগিছে আমাৰ আজি বহুত বহুত
আমি পাতি লৈ আজি নবা মখন আমাৰ ঘৰ পোৱা নাছিল কিন্তু আমাৰ ৰাইজে বহুত ফল কৰিলে দালি ভাল লাগিল ভাল লাগে দালি আৰু ওই খানা খাই ৰাইজৰ লগত বহুত ভাল লাগিছে ঠিক আছে বৰ আমাৰ মাজত আছে ভাস্কৰ বৰা কি কবা তুমি বহুত দিন বাহিৰত আছিলা নেকি বাহিৰতে আছে ক'ত আছে গুজৰাটত আছে মানে আজি কিবা খেলত অংশগ্ৰহণ কৰিছিলা লক্ষ্যভেদত প্ৰথম পুৰস্কাৰ পাইছে বঢ়িয়া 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 ভাল লাগিল আৰু ৰচিতনাথ ছেকেণ্ড পুৰস্কাৰ বঢ়িয়া আৰু পৰিস্মা পাটগিৰি কি খবৰ কিবা প্ৰাইজ পাইছা না আজি কিহত পাইছা দেউৰাত পাইছা কি ফাৰ্ষ্ট না ছেকেণ্ড বঢ়িয়া এয়া আপোনালোকে চাওক আৰু আমাৰ খানা এইদৰে চলি আছে এয়া ভাত এয়া আলুৰ দম আছে এয়া তৰকাৰী আছে আৰু এয়া ভাত আছে এয়া দালি আছে আৰু এয়া আৰু খানা আৰু আলু ভজা আছে আৰু এয়া চাওক এয়া আলু ভজা আছে বঢ়িয়া আলু ভজা বুলি বৰ মানে খাবলৈ একদম মানে কি পূৰা ধুনীয়া হৈছে খাবলৈ মানে কি দেখিয়ে ক'ব পৰা হৈছে আৰু ইয়াৰ চালাড আছে চব চাটনি আছে বঢ়িয়া ঠিক আছে বাৰু আমি সকলোকে ধন্যবাদ জনাইছোঁ আৰু সকলোকে আমি বহাগ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ